नमस्कार इतिया बातर हेते स्टुडियोत म प्रियंका गोलपरा धूपधार वैक्सीन प्रदान करी थका स्वास्थ्यकर्मीक आक्रमणर चेष्टा प्रधानमंत्री मोदीर उपलक्षे प्रदान करा वेगा मेगा वैक्सीनेशनर जड़ित स्वास्थ्यकर्मीक आक्रमणर चेष्टा करे एकांश दुर्बृत्तय रंगजुली ब्लक पी एच डि अधीनर धूपधारा सप्लाई उप स्वास्थ्य केन्द्र संघटित हुई घटना घटना जड़ित दुजन लोक आटक कर विपरीते एट अभियुक्त बर्तमान पलतक धृत लोक दुजन धानबारी गांवर प्रदीप कलिता और अमर आली आनते सप्लाई प्रथम खंड गांवर दीपक दास नाम अभियुक्त पलतक अवस्था आए मोदी जन्मदिन उपलक्षे सप्लाई उप स्वास्थ्य केन्द्र मेगा वैक्सीनेशन चली आने समय एकांश उदंड लोक वैक्सीनेशन जड़ित स्वास्थ्यकर्मी बाधा प्रदान कर प्राणे मरार भाबुकी प्रदान कर आनते वैक्सीनेशन कढ़ा वैक्सीन कढ़ा एम्बुलेन्स वाहन ज्वलाई दिए और ज्वलाई दियार भाबुकी प्रदान कर उदंड दलटे इतिम्य आसामी दूटा ग्रेफ्तार कर जेल हाजत प्रेरण कर लड़ाई सोमाई पे कोविड वैक्सीन दिया अवस्था बाधा आरोप पासर लगे मैं गलो जा पे तीन नार्स पाल ए एन एम नार्स तक अमुक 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 ला तीन जन क्रमे अमर आली प्रदीप कलिता और दीपक दास आम लगे इनफर्मेशन भित अमर आली और प्रदीप कलित करायत्त करूँ करायत्त कर थाना आनिलो जीघर आम केस एट ललो केस नम्बर 77-21 अंडार सेक्शन 447-353-506 आई पी सी रेडिट सेक्शन 4 अफ द आसाम मेडिकेयर सार्विस पार्सन एंड मेडिकेयर सार्विस इन्स्टिट्यूशन प्रिभेन्शन टू भायलेन्स एंड डेमेज टू प्रपार्टी एक्ट 2011 केस लगे आसामी दुजन जेल में प्रेरण कर राज्यजुरी सबिघर कर्मचारी संथार प्रतिबादी कार्यसूची नतुन एसओपि अनुसरी सकलो शिथिल करार विपरीते बर्तमान सरकार बन्ध राखिछे अहोमर सबिगृह समूह शीघ्रे सबिगृह समूह खुली दियार दाबी देवबारे समग्र राज्यजुरी सबिगृह कर्मचारी सकले धर्णा कार्यसूची रूपायण करिछे गुवाहाटी अनुराधा सबिगृह सौधत कर्मचारी प्रतिबाद ठीक एकेदरे तेजपुरत अनुवार सबिगृह जोरहाटत स्मृति गोपाल सबिगृह लखीमपुरत विश्वतकी सबिगृह शिवसागर भास्कर ज्योति तिनिचुकियात रंगघर बंगाईगांवत जली मैक्स सौहदतो प्रतिबादी कार्यसूची रूपायण करा हुई धुबुरी बगरीबारी निशा भयंकर पथ दुर्घटना संघटित बगरीबार सतागुरी आरक्षी वाहन और ट्रकर मुखामुखी संघर्ष तक निहत आरक्षी गाड़ी चालक विजु बर्मन गुरुतर आहत आन तीन आरक्षीक जि एम सी एस भर्ती करा आहत कई गौरांग घोष विकास और हासान तानी उज्जामन कोकराझार पर्वतजोरा महकुमा आरक्षी विषयार सिक्यूरीटर दायित्व आसिल वाहन प्रसिद्ध अधिवक्ता निलय दत्तर आकस्मिक देहावसान माजनिशा आढ़ई बजार देहावसान घटे अधिवक्तर हृदरोग आक्रांत हो बेंगालुरु कुर्गत शेष निश्वास त्याग करते फुरी अधिवक्ता निलय दत्त मृत्यु समय तहतर पत्नी और कन्याओ आ 44 बसिया विवाह बार्षिकी और 52 बसिया भलपा उद्यापन परह कुर्ग गई निलय दत्त उच्चतम न्यायालय उकालती कर प्रसिद्ध अधिवक्तर अरुणाचल प्रदेश सरकार महाधिवक्ता आम क्रिकेट एसोसिएशन सभापति आलय दत्त आंतराष्ट्रीय क्रिकेटरों आम्पायर आत्त एक कवि सूलेखक तथा उपन्यासिको आ दत्तर मृत्यु राज्य आईनी क्षेत्र बृह क्षति आज बेंगालुरुते शेषकृत हम ज्येष्ठ अधिवक्ता निलय दत्तर अक मेधा सम्पन्न व्यक्ति नजन अधिवक्ता हिसाब मैं मैं एक कथा कब वज एन आउटस्टैंडिंग लयर मैं मैं कि बुझा तो मानने एकदम मैं क्रिटिकल पॉइंट इन सुंदरक बुझा दुपरा केपासीटी आज व्यतिक्रमी व्यक्ति आक आम उगाली करूँ जथेष कर किन्तु सदा उपलब्धि करूँ जो निलयदाय जैसे क्या कब धरे सीट मानने सचाई शुनबलिया उकालती क्षेत्र तो जी अर्जन कर आशा करूँ भविष्य प्रजन्म यू करक किन्तु दि वॉइड हि हेज लेफ्ट इट विल बी वेरी डिफिकल्ट टू फिल
অকল খেল আইনৰ জগতখনেই নহয়, তেওঁ ধৰক আজি অসম ক্ৰিকেট সন্থাৰ লগতো ওতঃপ্ৰোতভাৱে জড়িত আছিল। এই বৰ্ষাপাৰা ষ্টেডিয়াম হোৱাৰ ক্ষেত্ৰতো তেখেতৰ যথেষ্ট অৰিহণা আছে। তেওঁ এজন ইণ্টাৰনেশ্যনেল ক্ৰিকেট আম্পায়াৰ আছিলে। তেওঁ যিটো মানে ভয়ড এৰি থৈ গ'ল, মই এইটো অপূৰণীয় বুলি মই ভাবোঁ। এজন অত্যন্ত গুৰুত্বপূৰ্ণ আৰু অত্যন্ত প্ৰখ্যাত আইনবিদ, এডভোকেট আৰু বৰ্তমান সময়ৰ অৰুণাচল প্ৰদেশৰ এডভোকেট জেনেৰেল নীলয় দত্ত ডাঙৰীয়া যোৱা ৰাতিৰ মৃত্যু ঘটা বুলি, প্ৰয়াণ হোৱা বুলি যি খবৰ পালোঁ, এই খবৰে আমাক অতিকৈ মৰ্মাহত কৰিছে। নীলয় দত্ত ডাঙৰীয়া অকল অসমৰে নহয়, সমগ্ৰ ভাৰতবৰ্ষৰে এজন গুৰুত্বপূৰ্ণ আইনবিদ আছিল। নীলয় দত্ত ডাঙৰীয়াই মোক NSA কেছত, মোক যেতিয়া BJP চৰকাৰে নেশ্যনেল ছিকিউৰিটি এক্টত যেতিয়া গ্ৰেপ্তাৰ কৰিছিলে, সেই গ্ৰেপ্তাৰৰ সময়ত তেখেতে বিনামূলীয়াকৈ পইচা নোলোৱাকৈ মোৰ হৈ তেখেতে ওকালতি কৰিছিলে আৰু তেখেতে ওকালতি কৰি মোক NSA ৰিভক কৰাই দিছিলে। গতিকে ব্যক্তিগতভাৱেও মই নীলয় দত্ত ডাঙৰীয়াৰ ওচৰত সদায় ঋণী হৈ থাকিম, কৃতজ্ঞ হৈ থাকিম। মই এই মুহূৰ্তত নীলয় দত্ত ডাঙৰীয়াৰ মৃত্যুত গভীৰভাৱে শোক প্ৰকাশ কৰিছোঁ আৰু সমগ্ৰ পৰিয়ালটোৰ প্ৰতি, শোকাহত পৰিয়ালবৰ্গৰ প্ৰতি মোৰ গভীৰ সমবেদনা ব্যক্ত কৰিছোঁ। এক ব্ৰেকিং নিউজ, মহানগৰী হাতীগাঁৱত ড্ৰাগছ সৰবৰাহকাৰীলৈ গুলীচালনা। হাতীগাঁৱৰ হিজুবাৰীত ড্ৰাগছ সৰবৰাহকাৰীলৈ গুলীচালনা কৰিছে কামৰূপ আৰক্ষীৰ ড্ৰাগছ বিৰোধী অভিযান। বৃহৎ পৰিমাণৰ ড্ৰাগছ জব্দ হয় যদিও পলাই যায় চাৰিটা ড্ৰাগছ পেডলাৰ। প্ৰায় 1 কিলোগ্ৰাম নিষিদ্ধ ড্ৰাগছ জব্দ কৰিছে আৰক্ষীয়ে। গুৱাহাটীৰ হাতীগাঁৱত সংঘটিত হৈছে গুলীচালনা ঘটনা। ড্ৰাগছ সৰবৰাহকাৰীলৈ গুলীচালনা কৰিছে আৰক্ষীয়ে। হাতীগাঁৱৰ হিজুবাৰীত সংঘটিত হৈছে ঘটনাটো। হাতীগাঁৱৰ হিজুবাৰীত ড্ৰাগছ সৰবৰাহকাৰীলৈ গুলীচালনা কৰে আৰক্ষীয়ে। কামৰূপ আৰক্ষীৰ ড্ৰাগছ বিৰোধী অভিযান। বৃহৎ পৰিমাণৰ ড্ৰাগছ জব্দ হয় যদিও পলাই যায় চাৰিটা ড্ৰাগছ পেডলাৰ, কিন্তু 1 কিলোগ্ৰাম নিষিদ্ধ ড্ৰাগছ জব্দ কৰে আৰক্ষীয়ে। ড্ৰাগছৰ বিৰুদ্ধে অভিযান চলাইছিলে আৰক্ষীয়ে। গুৱাহাটী মহানগৰীত মহানগৰী হিজুবাৰীত সংঘটিত হৈছে গুলীচালনা ঘটনা। ড্ৰাগছ সৰবৰাহকাৰীলৈ গুলীচালনা কৰে আৰক্ষীয়ে, কিন্তু সৰবৰাহ চাৰিটা পলাই যাবলৈ সক্ষম হয়, কিন্তু বৃহৎ পৰিমাণৰ ড্ৰাগছ জব্দ কৰে আৰক্ষীয়ে। কামৰূপ আৰক্ষীৰ ড্ৰাগছ বিৰোধী অভিযান। কামৰূপ আৰক্ষীয়ে অভিযান চলাই চাৰিটা সৰবৰাহকাৰীলৈ গুলীচালনা কৰিছিল, কিন্তু কিছু সংখ্যক ড্ৰাগছ সক্ষম জব্দ কৰিবলৈ সক্ষম হয়, কিন্তু ড্ৰাগছ পেডলাৰ পলাই যাবলৈ সক্ষম হয়। ড্ৰাগছ সৰবৰাহকাৰীলৈ আৰক্ষী গুলীচালনা। হাতীগাঁৱৰ হিজুবাৰীত সংঘটিত হৈছে এই ঘটনা। ড্ৰাগছমুক্ত অসম গঢ়াৰ বাবে এতিয়া অভিযান, আৰক্ষী অভিযান তীব্ৰ কৰি তুলিছিলে। আমি বিভিন্ন সময়ত আৰক্ষীয়ে সৰবৰাহকাৰী গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে, বৃহৎ পৰিমাণৰ ড্ৰাগছ জব্দ কৰিছে আৰক্ষীয়ে বিভিন্ন ঠাইৰ পৰা, আৰু আজিও ড্ৰাগছ বিৰোধী অভিযান কৰিছিল আৰক্ষীয়ে। হিজুবাৰীত সংঘটিত হৈছে গুলীচালনা ঘটনা। মহানগৰী হাতীগাঁৱত ড্ৰাগছ সৰবৰাহকাৰীলৈ গুলীচালনা কৰে আৰক্ষীয়ে। এই সন্দৰ্ভত আমি কথা পাতিম আমাৰ সাংবাদিক উৎপল হালৈৰ সৈতে। উৎপল, আপোনাৰ ওচৰলৈ আহিছোঁ আৰু ড্ৰাগছ বিৰোধী অভিযানত আৰক্ষীয়ে গুলীচালনা কৰে, কিন্তু সৰবৰাহকাৰী চাৰিটা পলাই যাবলৈ সক্ষম হৈছে বুলি জানিব পৰা গৈছে। আপোনাৰ হাতত থকা অধিক খবৰ কি আছে? হয়তো প্ৰিয়ংকা, নতুন চৰকাৰ গঠন হোৱাৰ পিছতে ড্ৰাগছৰ বিৰুদ্ধে সৰহ হৈ পৰিছিলে অসমৰ মুখ্যমন্ত্ৰীগৰাকী, আৰু অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে তৎকালভাৱে নিৰ্দেশনা দিছিলে প্ৰত্যেকজন আৰক্ষী বিষয়ালৈকে, আৰু আৰক্ষী বিষয়াৰ নিৰ্দেশনাৰ পিছতে প্ৰত্যেকদিনে আচলতে ড্ৰাগছৰ অভিযান উঠিছিলে। আৰু যদি বিগত ইকালীনৰ কথা চোৱা যায়, বশিষ্ঠত আৰক্ষীয়ে 13 মাইলৰ পৰা গ্ৰেপ্তাৰ কৰিছিলে 50 লক্ষাধিক টকাৰ নিষিদ্ধ নিচাজাতীয় টেবলেট, আৰু সেই টেবলেট গ্ৰেপ্তাৰ কৰাৰ সময়তে যিগৰাকী ড্ৰাগছ সৰবৰাহকাৰী আছিল জামাল আলী নামৰ, দুদিন পূৰ্বে তেখেতে পলায়নৰ চেষ্টা কৰিছিল আৰক্ষীৰ কব্জাৰ পৰা, আৰু পলায়নৰ সময়তে তেখেতক গুলীচালনা কৰা হৈছিলে। গুলীচালনাৰ সময়ত তেখেতে আঘাতপ্ৰাপ্ত হৈছিলে আৰু জৰাপথে সংঘটিত সেই হৈছিলে সেই ঘটনা। সেই ঘটনা 24 ঘণ্টা নহওঁতে আজি ৰাতিপুৱাৰ ভাগত ঠিক 6:30 বজাত মহানগৰীৰ হিজুবাৰীৰ যি মাদাৰ কলেজ হোম আছে, অৰ্থাৎ মাদাৰ বিদ্যাভাস আছে, মাদাৰ বিদ্যাভাসৰ সন্মুখৰ ঘৰত এখন কিয়া চেল্টছ বাহন খেদি খেদি আনিছিলে অসম গুৱাহাটী মহানগৰীৰ যিগৰাকী জইণ্ট চিফ অৰ্থাৎ অতিৰিক্ত আৰক্ষী আয়ুক্তৰ দায়িত্বত থকা পাৰ্থসাৰথি মহন্তৰ নেতৃত্বত এটা সজাতি দল আহিছিলে, আৰু তেখেতসকলৰ যি গোপন সূত্ৰ আছিলে আৰু গোপন খবৰৰ ভিত্তিত তেখেতসকলে গম পাইছিলে যে কিয়া চেল্টছখনত প্ৰায় 3 কোটি টকাৰ নিষিদ্ধ ড্ৰাগছ কঢ়িয়াই আনিছিলে, আৰু সেই খবৰৰ ভিত্তিতে তেখেতসকলে অভিযান চলাইছিলে আৰু নিষিদ্ধ ড্ৰাগছ লৈ যিহেতু বাহনখন কিয়া চেল্টছ বাহনখন হাতীগাঁও
চারিআলির সিজুবাড়ি অভিমুখী রওনা হয়েছিল। তেনে সময় মাদার উল্লেজ হোমৰ সম্মুখত বাহন লক্ষ্য করে এই তেখেতক রখাবলে সিগনেল দিয়া হয়েছিল আর রখা নাছিল। তার পিছতে পার্থসারথি মহন্তর নির্দেশ ক্রমে আর মুখ্যমন্ত্রীগুলির নির্দেশ যেহেতু দিয়াই আসছে তেনে ধরনের ঘটনা সংঘটিত হলে গুলিচালনার নির্দেশ দিয়া হয়েছে। গুলিচালনা করা হয়, গুলিচালনা করার সময়তে বাহন একটা বালি দম এই মুহূর্তে আমার নিউজ এইটিনের টেলিভিশন চলি আছে আর সেই বাহনখনের সেই শিল বালি দমেরে উঠি পলায়ন করে আর তার দুটাকে ইতিমধ্যে গুলি পয়া হয়েছে আর সেই গুলির সেই দুটার লগতে আর কিছু কথা ইতিমধ্যে পোহরলে আসছে। তার থাকা আরক্ষীর আনটা দৃশ্য আমি এই কিছু সময় পূর্বে পাইছো আর সেই দৃশ্যটি কিছু সময় নিউজ এইটিন অসমের দর্শকসকলক দেখুৱাম যে সেই বাহনখন কেন্দ্রে পলায়ন করেছিল আর বাহনখন অহা লোকসকলে বালি দমেরে যে ধরনের পলাই গেছিল আর তার সমান্তরভাবে ওয়েগনার এখনো তার রখা আছে যে আমার নিউজ এইটিনের টেলিভিশন স্ক্রিন এই মুহূর্তে বাজি আছে দৃশ্যটি। আর তার সমান্তরালভাবে যদি সে চা যায় যে দৃশ্য নিজে তেখেতসকলে পলাবলে চেষ্টা করেছিল আর পলাবলে চেষ্টা করার সময় দেখিয়া কেন্দ্র বাহনখন তেখেতসকলে খাতি আর মাজার হয়ে সাংখ্য হয়ে পলায়নের চেষ্টা করে আর তার থাকা প্রত্যেকত রক্ষী জানা মতে সেই বাহনখনতে কিন্তু আরক্ষীর গুলির বিপরীতে কিন্তু যে ধরনের ড্রাগস পেডলার চারিগারী আসে সেই চারিগারী ড্রাগস পেডলারও কিন্তু তেখেতসকলে ব্ল্যাঙ্ক ফায়ারিং করা বলে আমাকে ইতিমধ্যে তার প্রত্যেকত রক্ষী জানাইছে। আর ইয়ার সমান্তরভাবে যদি চা যায় গুহী মহানগরীত প্রত্যেকদিনে এটা নিষিদ্ধ ড্রাগস উজান দিছে আর যদিও ড্রাগস সরবরাহকারী কীজনক করায়ত্ত করব নয় তথাপিও কিন্তু এক কেজিকে কিন্তু বৃহৎ পরিমাণের নিষিদ্ধ ড্রাগস জব্দ করেছে আরক্ষীয়ে আর এই সফলতা বলে কব লাগবে। তার বিপরীতে এই যে ড্রাগসের মূল্য প্রারম্ভিক পর্যায়ত মুখ্যমন্ত্রীগুলি ইতিমধ্যে টুইট করে জানাইছে যে সিজুবাই এই ধরনের ঘটনা সংঘটিত হয়েছে আর এই যে ড্রাগস খিনি জব্দ করেছে এই ড্রাগস খিনির আনুমানিক মূল্য প্রায় 3 কোটিতকৈ অধিক হব বলে জানাইছে। আর ইয়ার সমান্তরভাবে যেহেতু চারিগারী লোক ইতিমধ্যে পলায়ন করেছে আর বাহনখনত যেহেতু গুলি লাগিছে গতিকে কোন দিকে গৈছে তেখেতসকলে আরক্ষীর চোকার দৃষ্টি নজর গড়ত রাখিছে কোনফালে যায় বাহনখন কোনফালে যায় এতিয়াও আরক্ষী দল কিন্তু তেখেতসকলে বিচারি চলাত করে আছে কোন স্থানত পায়। আর যেহেতু কামরূপ গ্রাম্য জেলার পর আরক্ষী আসছিল আর যেহেতু কামরূপ গুৱাহাটী মহানগরের অতিরিক্ত আরক্ষী আয়ুক্ত দায়িত্ব থাকা পার্থসারথি মহন্তর নেতৃত্বে এই গোটাই ঘটনার যে সংঘটিত হয়েছে বা তেখেতের নির্দেশনাতে গোটাই দায়িত্ব লিছে আর তেখেতসকল ইনোভা বাহন লো আসছিল তার বিপরীতে যে সরবরাহকারী আসছিল নতুন কিয়া কফি কালারের সেলটস বাহন লো আসছে ঘটনাস্থলীত। এতিয়া আরক্ষীয়ে 1 কোটি টাকার ড্রাগস জব্দ করেছে কিন্তু তার বিপরীতে চারি যে দুর্বৃত্ত আছে তার পলায়ন করেছে। আর যদি কোয়া যায় বিগত 24 ঘণ্টাত আসলে বৈশিষ্ট্য আর হাতিয়া অঞ্চলত তিনটাকো ফায়ারিংয়ের ঘটনা সংঘটিত হল গুলিচালনা এনেধরনের ড্রাগস পেডলারও দুবার গুলিবলগা হল। জোরাবাটত 50 লাখ টাকার ড্রাগস গ্রেপ্তার করেছিল জামাল নামের দুর্দর্শ যেগুলি মুখ্যমন্ত্রীর হিট লিষ্টত আছিল নাম তার বিপরীতে সেটাই গুলিবর্ধনক গুলিয়াগুলি ঘটনা সংঘটিত হওয়ার পিছতে আজি কোনো ৰাতিপুৱা মহানগরীর হয় যেহেতু আজি সেই স্থানটো যিটো স্থানত আজি গুলি চলাবলগীয়া হৈছিলে সরবরাহ কৰিছিলে বা তেওঁলোকে যদিও পলাই যাবলৈ সক্ষম হয় গতিকে সেইটো অঞ্চললৈকে আনিছিলে নে সেই অঞ্চলটোৰ পৰা বাহিৰলৈ লৈ যোৱাৰ তেওঁলোকে প্ৰচেষ্টা কৰিছিলে সেই ড্ৰাগছসমূহ সেই বিষয়ে আৰক্ষী হাতত কিবা তথ্য আছিল নেকি? হয় স্যার প্রিয়ঙ্কা ইতিমধ্যে মই উল্লেখ কৰিছো আৰু পুনৰ উল্লেখ কৰিছো নিউজ এইটিন অসমৰ দৰ্শকৰ জেঠাতে যে এই আৰক্ষীৰ হাতত গোপনটোৰ খবৰ আছিলে যে কিয়া চেন্টোজ বাহনত প্ৰায় 3 কোটি টকাৰ নিষিদ্ধ ড্ৰাগছ সৰবৰাহ হৈ আছিলে আৰু এই বাহনখন অকল গুৱাহাটী মহানগৰীয়ে নহয় কামৰূপ আৰক্ষীয়ে কামৰূপ গ্ৰাম্য এৰিয়া অঞ্চলৰ পৰা তেখেতসকলক পিছা কৰি আহিছিলে আৰু পিছা কৰি মহানগৰীৰ হাতীগাঁও চাৰিআলিৰে বাহনখন মাজাৰ অভিমুখী ৰাওনা হৈছিলে। হয়তো যিহেতু পৰখী যি জামাললৈ গ্ৰেপ্তাৰ কৰিছে জামাললৈ অন কেমেৰা তথা স্বীকাৰ কৰিছে যে মহানগৰীৰ বেলতলা হাতীগাঁও কটাবাৰী অঞ্চলত এতিয়াও নিষিদ্ধ ড্ৰাগছ আছে বুলি তেখেতে কেমেৰা স্পষ্ট উল্লেখ কৰিছে। তেনে পৰিপ্ৰেক্ষিতত হয়তো জামাল আলীৰ লগত বিশেষ হয়তো সূত্ৰ থাকিব পাৰে তেনে ধৰণৰ কথা ইতিমধ্যে স্পষ্ট হৈ পৰিছে কাৰণ জামাল আলীক যে যিদিনা গ্ৰেপ্তাৰ কৰা হৈছিল সেইদিনা পাৰ্থসাৰথি মহন্ত ঘটনাস্থলীত উপস্থিত আছিল আৰু পাৰ্থসাৰথি বর্তমান সময়তো এই নামৰ প্ৰণালী পূৰ্বৰ দৰে গতিশীল কৰি তুলিব পাৰি তাৰ বাবে নতুন প্ৰজন্মৰ মাজত প্ৰচাৰ আৰু প্ৰসাৰৰ দিহা কৰিছে বাঘৰচুক গাঁৱৰ ৰাইজে। আমাৰ গুৰুবাপ শ্ৰদ্ধাৰ শ্ৰী ভুৱন শইকীয়া বাপে যেনেভাবে শিকাইছিল তেনেভাৱেই এই আজি থিয় নামভাগ আমি তেনেকৈ গাই আছোঁ। মধ্য অসমত বিশেষকৈ এই নামভাগ চলে আৰু এই নামভাগৰ কোনো কোনো জেগা বিশেষে নামটো ঠিক বেলেগ বেলেগ ধৰণৰ কয়। কোনো লোকে থিয় নাম বুলি কয়, কোনো লোকে হেঁচা নাম বুলি কয় আৰু কোনো লোকে ফেউকি নাম বুলি কয়। এতিয়া বৰ্তমান কলিয়াবৰৰ বাঘৰচুকৰ বাদে এই নামভাগ অইনত নাই, সেইকাৰণে আমি এই নামভাগ চলাই যাবৰ কাৰণে আপ্ৰাণ চেষ্টা কৰি এতিয়া আমাৰ 5জন যুৱককো আমি এই নামভাগ শিকোৱাৰ চেষ্টা কৰি আছোঁ আৰু তেনেকৈ 5জন ব্যক্তি ওলাই আহিছেও নৱপ্ৰজন্মৰ মানে বহুকেইজনে এই নামভাগৰ আগভাগ লৈছেও আৰু আগলৈও এই নামভাগ যাতে চলাই নিবৰ কাৰণে
আমি আপ্রাণ চেষ্টা করিম। কলিয়াবৰৰ পৰা দিবাকৰ দাসৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। প্ৰাক্তন ছাত্র নেতার আদর্শনীয় পদক্ষেপ, মীন পালনেরে স্বাবলম্বী যুবক, বিজ্ঞানসম্মতভাবে মীন পালন পরমানন্দ দাসৰ, এখন পরিত্যক্ত বিলত বিজ্ঞানসম্মতভাবে মীন পালন করে স্বাবলম্বী হয়েছে প্রাক্তন ছাত্র নেতা পরমানন্দ দাস। গোলাঘাটৰ মৰঙীৰ শঙ্কৰ বিলত উন্নত পদ্ধতি আৰু বিজ্ঞানসম্মতভাবে মীন পালন কৰিছে এইজন প্রাক্তন ছাত্র নেতা। ফার্মিং বলে কোয়া হয় আইডেন্টিটি, মানে কম ঠাইতে অধিক মাছ উৎপাদন করা, এই একটা আধুনিক কৌশল। উজনি আমি প্রথম পর্যায়ত এই পদ্ধতির মাছ পালন করবলে লৈছো। আমি মুঠতে দশজন যুবক আছো, প্রায় কেজনে আমার এক সময় আমার ছাত্র সংগঠনের বিষয়ববী আসে, এটিও ভালে কেজনে ছাত্র সংগঠনের জড়িত হয়ে আছে। গোলাঘাট জেলা মীন বিভাগের সহযোগত মুখ্যমন্ত্রী সমগ্র গ্রাম্য উন্নয়ন যোজনার অধীনত প্রায় 15,06,663 টাকা আর্থিক সাহায্যে আরম্ভ করেছে এই মীন পালন। দক্ষিণ ভারতের মীন পালনের আর্হিত সজাত মীন পালন পদ্ধতিরে আরম্ভ করে এই মীন পালন। দুদিনীয়া কার্যসূচীরে বৰাকত মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা আজি দ্বিতীয় দিনা মুখ্যমন্ত্রী কাছাৰৰ ভুবন পাহাৰৰ পর্যটনথলী পরিদর্শন করব। খাসপুরত থকা বৰাকৰ ৰাজপ্রসাদ দর্শন করার পিছত আজি বৰাকৰ বিজেপিৰ কার্যকর্তার সঙ্গে মত বিনিময় করব মুখ্যমন্ত্রীগিয়ে। ইয়ার পূর্বে শনিবারে শিলচর চিকিৎসা মহাবিদ্যালয়ত মুখ্যমন্ত্রী মুক্তি করলে 40 বিছনাযুক্ত ICU। শিলচর মেডিকেল কলেজ পরিদর্শন করে মুখ্যমন্ত্রী অংশ ললে এখন সভাত। ইপিনে বৰাকত উপস্থিত হয়ে মুখ্যমন্ত্রী বুজ ললে শিলচরত নির্মাণাধীন মিনি সচিবালয় আর বাইপাসরও। আমি পুনপটিয়াকৈ যাব বিচাৰিছোঁ আমাৰ সাংবাদিক অনিৰুদ্ধ লস্কৰৰ ওচৰ। অনিৰুদ্ধ, আপোনাৰ ওচৰলৈ আহিছোঁ আৰু কেইবাখনো কাৰ্যসূচী ইতিমধ্যে অংশগ্ৰহণ কৰিছে আৰু পৰৱৰ্তী সময়ত আজিৰ দিনটোত কি কি কাৰ্যসূচী আছে আৰু বৰ্তমান ক'ত আছে? হয় প্রিয়াঙ্কা, আজি ৰাতিপুৱা সার্কিট হাউসত ওলোৱাৰ পিছতে তাতে লাস্ট রাজা, আমি যেটো কো কাছাৰী রাজা গোবিন্দচন্দ্র হাসনুর এই সাগিরসর কাষর রাস্তাখনই গোবিন্দচন্দ্র হাসনুর নামত এই রাস্তাখন, যেটো কারণে তাতে এটা আজি স্ট্যাচু ওপেনিং হয়েছে। এইটো করার পিছতেই হেলিকপ্টার দি উড়ার মারি ভুবন পাহাড়লৈ গৈছে আৰু ভুবন পাহাড় এটো আমাৰ ভগবান শিবর এটা স্থান, তাতে বহুত কেইজন দর্শনার্থী যায়। সেই স্থানখন কেনেকুৱা ডেভেলপ কৰিব পাৰে সেইটো কাৰণে চাবলৈ গৈছে। আৰু মুখ্যমন্ত্রী তাৰ পিছত এতিয়া আহিব খাসপুর, আমার ডিমাসা কাছাৰী রাজা যে লাস্ট কিংডম, যে আমি কো লাস্ট কিংডম টু সাব কারণে আইব। এই লাস্ট কিংডমর কথা কইছো, এটা দুটো দৃশ্য দেখিব পারে এই খাসপুরর। এতিয়াও বহুত কিটা এনেকুৱা ঠাই আছে যেটো এইবিলাক স্থানীয় যিমানখিনি ট্রেডিশনেল আৰু কালচারেল হেৰিটেজ যেটো আছে ডিমাসাসকলৰ, এই সকলৰ ডেভেলপমেন্ট কেনেকুৱা কৰিব পাৰে এইবিলাক চাব লাগিব। আৰু কি এইটো আমি ইয়াতে গম পাম, কিয়নো ডক্টৰ হিমন্ত বিশ্ব শর্মা এটা ইন্ডিজিনাস ফেথ এণ্ড কালচাৰ ডিপাৰ্টমেণ্ট, মুখ্যমন্ত্ৰী হোৱাৰ পিছতে এটা ডিপাৰ্টমেণ্ট এনেকুৱা খুলিছে য'ত 100 কোটি টকা দিয়া হৈছে এইবিলাক ডেভেলপমেণ্ট কেইটা চাবৰ কাৰণে। এইটো কাৰণে আজি অলপ পিছতেই ইয়াতে খাসপুৰত আহি পাব। আৰু এই খাসপুৰত এই স্থানখনৰ কেনেদৰে ডেভেলপমেণ্ট কৰিব পাৰে, লাষ্ট কিংডম ডিমাছাসকলৰ কাছাৰী ৰাজাৰ লাষ্ট কিংডম, এই এই স্থানখন কেনেকৈ ডেভেলপ কৰিব পাৰে ইয়াতে আহিব, কোনোবা এটা এনাউন্সমেণ্টো কৰিব পাৰে প্ৰিয়াংকা। হয়, এতিয়া কিমান সময়ৰ পিছত তাত উপস্থিত হ'ব আৰু আজি কি কি কাৰ্যসূচী আছে আৰু তাৰপিছত আজি থাকিব নে ঘূৰি আহিব?
হয় প্রিয়াঙ্কা না আজিও থাকিব আজি এই ইন্ডিজিনাস পাইলট যেটুকু বুহন পাহাড়ৰ পিছত খাজপুর আর খাজপুর টু চার পিছত সার্কিট হাউসত গৈ বিশ্রাম করব কারণে তিন ঘন্টা একটা রেস্ট পিরিয়ড আছে আর চারিটার পিছত প্রথমতে পার্টি অফিস যাব পার্টি অফিসর পাছত ছটালৈ বিমলাংশু রাও ফাউন্ডেশনের কারণে তাতে বার্তালাপর একটা ব্যবস্থা আছে যত আমার এমপি শিলচরের এমপি ডক্টর রাজদীপ রায় সব বছরই একটা এরকম প্রোগ্রাম থাকে বিমলাংশু ফাউন্ডেশন হাতত এই এইটোর পিছতে আজি রাতে ভোজন করে রাতেও সার্কিট হাউস থাকব আর কালি রাতেপা দশটা চল্লিশত ইন্ডিগো ফ্লাইট দিয়ে গুয়াহাটি ব্যাক যাব প্রিয়াঙ্কা হয় এতিয়া খাজপুরত আপনি অপেক্ষা করেছে আর খাজপুরত কিমান সময়ের পিছত উপস্থিত হব মুখ্যমন্ত্রীগী আর বেশি সময় নাই প্রিয়াঙ্কা অল্প পিছতে আই পাব আমি যেটা আইসু আমি দেখিছো গেটত কেনেকুয়া একদম ট্রেডিশনাল পোশাক পিন্ধি ডিমাসা অকল এই পুরো অঞ্চল ডিমাসা অঞ্চল এই খাজপুরের যে স্থান এক লাস্ট কাছারি রাজা কাছারের ভিতর ইয়াতে আহি গোবিন্দচন্দ্র হাসনু লাস্ট ইয়াতেই আইছিলে এই লাস্ট কিংডম আমি কব পাৰো এইটোর একটা মানে প্রিজার্ভেশন যেটা আমি কেনেদরে সংরক্ষণ করব পারে এই স্থানখন এইটোর কারণে একটা প্রচেষ্টা বহু দিনের পরাই চলি আছে আমি বহু ঠাই দেখিছো একটা গোবিন্দচন্দ্র হাস্তু রাজা গোবিন্দচন্দ্র হাস্তুর রানীর কারণে যে পার্ক বনাইছিলে পার্কের অবস্থা খুবই বেয়া এইবিল সব চাব লাগিব মুখ্যমন্ত্রী আহি কি একটা পদক্ষেপ লয় বা কেনো অ্যানাউন্সমেন্ট করে না নাই এইটো চাব লাগিব প্রিয়াঙ্কা হয় ধন্যবাদ জানাইছো অনিরুদ্ধ লস্কর এসএলসিৰ পৰা আছিল অনিরুদ্ধ লস্কর দুদিনীয়া কার্যসূচীৰ বৰাকত মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা আজি দ্বিতীয় দিনা মুখ্যমন্ত্রী কাছাৰ ভুবন পাহাৰ পৰ্যটনথলী পৰিদৰ্শন করে খাজপুরত থকা বৰাকৰ ৰাজপ্ৰসাদ দৰ্শন কৰাৰ পিছত আজি বৰাকৰ বিজেপি কাৰ্যকৰ্তাৰ সৈতেও মত বিনিময় কৰিব মুখ্যমন্ত্ৰীগৰাকীয়ে কিছু সময় পিছতে বৰাকৰ খাজপুৰত থকা ৰাজপ্ৰসাদ দৰ্শন কৰিব আৰু তাৰ পিছতে মত বিনিময় অনুষ্ঠানত অংশ ল'ব আৰু ইয়াৰ পূৰ্বে শনিবাৰে শিলচৰ চিকিৎসা মহাবিদ্যালয়ত মুখ্যমন্ত্ৰীয়ে মুকলি কৰিছিল 40খন বিছনাযুক্ত ICU বিভিন্ন কাৰ্যসূচী লৈ দুদিনীয়া কাৰ্যসূচীৰে শিলচৰত মুখ্যমন্ত্ৰীগৰাকী বৰাকত উপস্থিত হয় মুখ্যমন্ত্রীয়ে বুজ লৈছে শিলচৰত নির্মাণাধীন মিনি সচিবালয় আর বাইপাছৰো আহিছো পৰৱৰ্তী খবৰলৈ লকডাউনত গাড়ী চালনাৰ প্ৰশিক্ষণ দি আৰ্থিকভাৱে স্বাৱলম্বী হৈছে নগাঁৱৰ এগৰাকী যুৱতী মহিলা স্বাৱলম্বিতাৰ ক্ষেত্ৰত এগৰাকী যুৱতীয়ে কঢ়িয়াই আনিছে আহাৰ বতৰা এই সন্দৰ্ভত আমাৰ সাংবাদিক নীলোৎপল বৰাৰ বিশেষ ৰিপৰ্ট মহিলা স্বাৱলম্বিতাৰ ক্ষেত্ৰত উৎকৃষ্ট নিদৰ্শন দেখুৱাইছে নগাঁৱৰ এগৰাকী যুৱতীয়ে আমাৰ লগত আছে ৰিংকুমণি চৌধুৰী যিগৰাকী যুৱতীয়ে বিগত সময়ছোৱাত নগাঁৱত নিজাকৈ গাড়ী চলোৱাৰ প্ৰশিক্ষণ দিছে আৰু ৰিংকু আছে মই ৰিংকু পৰা যাব ৰিংকু কিমান দিনৰ পৰা তুমি এই প্ৰশিক্ষণ দি আছা গাড়ী চলাই এই প্ৰশিক্ষণটো মোৰ যোৱা বছৰ 2020 চনৰ মই 16 ছেপ্টেম্বৰৰ পৰা ষ্টাৰ্ট কৰিছোঁ আজি মোৰ যোৱা 16 ছেপ্টেম্বৰত মই এবছৰ কমপ্লিট কৰিছোঁ মোৰ এইটো মানে মোৰ যাত্ৰা আৰু এতিয়া গাড়ী চলাবলৈ শিকাই আছা নিজে কেতিয়াৰ পৰা চলাবলৈ শিকিছিলা মইতো একদম 18 বছৰৰ পৰা মই গাড়ী চলাব শিকিছোঁ যেতিয়া মোৰ 18 ইয়াৰ্ছ হৈছে তেতিয়াৰ পৰাই মই গাড়ী শিকিবলৈ আৰম্ভ কৰিছোঁ তেতিয়াৰ পৰা এতিয়ালৈকে মই চলাই আছোঁ কণ্টিনিউৱাছলি তাৰ মাজতে মই কেতিয়াবা কাৰোবাক শিকাই দিবলৈ কয় মোক মই শিকাই দিওঁ বাট মানে মই একদম ষ্টাৰ্টিঙৰ পৰা এৰ পৰা মই মানে শিকাবলৈ মোৰ একচুৱেলি মোৰ সাহস নাছিলে কোনোবাই কেতিয়াবা কয় এনেই আৰু ৰাস্তাত মই যদি যাবলৈ কাৰোবাৰ ছাপৰ্ট হিচাপে মই গৈ দিছিলোঁ কিন্তু যোৱা বছৰ 2020 চনৰ যেতিয়া লকডাউনৰ ষ্টাৰ্ট হ'ল তেতিয়াৰ পৰা মানে মই প্ৰথমতে মোৰ ওচৰৰ ভণ্টি এগৰাকী আছিলে তেওঁ মানে মোক কৈ আছিলে কোনোবা মোক গাড়ীখন শিকাই দিয়া তুমি মোক জাষ্ট এনেই নৰ্মেলি ক'লে আৰু তাই এদিন মোক গাড়ীখন শিকাই দিয়া তেতিয়া মই কথাটো তাইক ভাবিলোঁ মই ঠিক আছে শিকাই দিম তাই মোক কৈছে যে মোৰতো গাড়ী নাই মানে নিজৰ ঘৰৰ গাড়ীখন তুমি শিকাব নোৱাৰো তোমাৰ গাড়ীখন লৈ শিকাই মই ক'লোঁ মোৰতো গাড়ী নিজৰ ঘৰৰ গাড়ীখন মোক দিয়া নহ'ব গতিকে তোমাৰ গাড়ী যদি মই শিকাই দিম সেনেকৈ ক'লোঁ তেতিয়া মই কথাটো মোৰ মাইণ্ডত মানে আহিলে যে মই যদি